গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত আৰু এই স্থানত মই আছোঁ। আৰু এই স্থান হৈছে গুৱাহাটীৰ ৰাজধানীৰ পৰা কিছুদূৰ নিলগৰ হাতীগাঁও নটবোমা সংযোগী যি পথ, এই পথত মই আছোঁ। আৰু পথটোৰ প্ৰথম অৱস্থাত মই দূৰৱস্থা দেখুৱাই ল'ব খুজিছোঁ। আপুনি ভাবিব নোৱাৰে পৰি এই মুহূৰ্তত মই যিটো পথত আছোঁ, এই পথত বাৰ মাহে পানী থাকে। এক নাৰ্ভূত নাৰ্চুত ঘটনা, গুৱাহাটী মহানগৰৰ এটা অতি ব্যস্ত এটা পথ, পুৱাৰ ভাগতে কি ধৰণৰ পথৰ ব্যস্ততা, সেই পথৰ ব্যস্ততাটো আমি দৃশ্যত ইতিমধ্যেই দৰ্শকসকলক দেখুৱাইছোঁ। আৰু এই পথটোৰ এই অৱস্থা ৰাজধানী দিছপুৰৰ পৰা কিছুদূৰ নিলগৰ এই পথ, আৰু এই পথটো হৈছে হাতীগাঁও নটবোমা সংযোগী পথ। আৰু এই পথটোত এই মুহূৰ্তত প্ৰখৰ ৰ'দ, তাৰ মাজতো এই ইয়াত বাৰ মাহে ইয়াত পানী থাকে। আৰু আজিৰ দিনটোতো পানী কি ধৰণে ইয়াত হৈ আছে সেই দৃশ্যটো মই দেখুৱাইছোঁ। কেৱল নটবোমা সংযোগী এই পথটোকেই নহয়, ইয়াৰ লগতে আন কেইবাটাও উপপথ আছে, সেই পথতো সেই একেই অৱস্থা। আপুনি এক ভাবিব নোৱাৰে ৰাজধানীখনৰ যদি এনেধৰণৰ পৰিৱেশ হয় তেনেধৰণে কি ধৰণে যন্ত্ৰণাৰ মাজত ৰাইজ আছে, সেই দৃশ্যটো মই দেখুৱাইছোঁ। ইয়াত স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল আহে, এই পুৱাৰ ভাগত অফিচ কাছাৰীলৈ যোৱা লোকসকলে এই ধৰণে লেতেৰা পানী খচকি অফিচলৈ যাব লগা হয়, আৰু বৃহৎ সংখ্যক ইয়াত জনসাধাৰণে বাস কৰে। তেনে অৱস্থাত এই মূল অত্যন্ত এটা গুৰুত্বপূৰ্ণ পথ, ইয়াত মেজিক চলে, ইয়াত টমটম চলে, ইয়াত চিটি বাছ চলে, ইয়াত সাধাৰণ লোকৰ অহা যোৱা হয়, স্কুল বাছ চলে। আৰু তেনে অৱস্থাত এনেধৰণৰ এই পথটোৰ এই অৱস্থাই অত্যন্ত গুৱাহাটীবাসীক লজ্জানত কৰিছে। সমুখত সমাগত নিৰ্বাচন, আৰু এই নিৰ্বাচনত এইসমূহ বিষয়ে ইস্যু হিচাপে স্থান পাবনে নাপায় সেই কথাও যথেষ্ট লোকে, এই অঞ্চলৰ লোকে তেওঁলোকে চাই আছে যে শাসক বিৰোধী সকলোৱে এই মুহূৰ্তত ভূত ভিক্ষা কৰি আছে। কিন্তু এই পথৰ যি অৱস্থা, এই পথসমূহক লৈ গুৱাহাটীৰ যিসমূহ মৌলিক সমস্যা, এই মৌলিক সমস্যাসমূহক লৈ তেওঁলোকে কি ধৰণে ৰাইজৰ মাজলৈ যাব, সেই কথাখিনি পতাৰ প্ৰয়োজন আছে। আৰু এই মুহূৰ্তত নটবোমাৰ যিসকল ৰাইজ, তেওঁলোকে খুব বুজাবৰ বাবে তেওঁলোকে সংবাদ মাধ্যমৰ সন্মুখলৈ ওলাই আহিছে। আৰু দাদা, আপোনালোকে কিমান দিনৰ পৰা এই পথটোত এই ধৰণে ভুগি আছে যতনাত? এইটোতো হৈয়ে আছে, আজি 3-4 মাহৰ পৰা এনেকৈ আছে, পানী হৈয়ে আছে। আৰু এই যে অলপ বৰষুণ দিছিল দুদিনমান, তেতিয়া বেছি হৈছে। আৰুতো আছেই বৰষুণ, এই আৰম্ভণিহে। আৰু আপোনাৰ বৰষুণ দিয়কে বা নিদিয়কে যদি এফালে যদি মানুহ অহা যোৱা কৰে, চবেই গম পায় পানী ইয়াতে অনবৰতে জমা হৈ থাকে। পানীটো তাৰমানে ওলাই যোৱা পৰিৱেশেই নাই, চিষ্টেমটোৱে তেওঁলোকে প্লেনিংমতে কাম কৰা নাই, সেইকাৰণে পানীটো চাৰিওফালে পৰা ইয়াতে জমা হৈ থাকে। বৰষুণ দিয়ক নিদিয়ক অনবৰতে পানী থাকে। আৰু যিহেতু জনপ্ৰতিনিধি আছে এই সমষ্টি, দিছপুৰ সমষ্টিৰ, পূৰ্বৰ দিছপুৰ সমষ্টিৰ অন্তৰ্গত, বিধায়ক হওক বা পূৰ্বৰ সাংসদগৰাকী আহে নে নাহে ইয়ালৈ? কোনজাকটো আমি ইয়াতে দেখা নাই কেতিয়াও, আমি দেখা নাই, দেখা পোৱা নাই, নাই দেখা। নতুন প্ৰচাৰ কৰিব আহিছেনে এই নিৰ্বাচনৰ বাবে, প্ৰচাৰ সভাৰ কাৰণে আহিছেনে বাকী লোকসকল? এইবাৰ কোনো যা নাই, এইবাৰ তেওঁলোককো বৰ বিশেষ দেখা নাই। এতিয়া তেওঁলোকে কি প্ৰতিশ্ৰুতি দিব, এই ভাল কৰি দিম, ৰাস্তা পদূলি বনাই দিম, সেইখিনি প্ৰতিশ্ৰুতিয়ে দিব। যেতিয়া গুচি যাব তাৰপিছত কামখিনি আকৌ এই এনেকৈ পৰি থাকে। আপোনাৰ কামখিনি কিছু কিছু কৰিছেও, নকৰাও নহয়, কিন্তু সম্পূৰ্ণৰূপে হোৱা নাই, যাৰ ফলত আপোনাৰ বাৰমাহীয়াতে পানী জমা হৈ থাকে। বৰষুণ এতিয়াতো বৰষুণ নাই দেখিছে, কেৱল এই পথটোৱে নহয় আন কেইবাটাও আছে, উপপথ আছে আৰু আগলৈও আছে বহুত থাকে। আপোনাৰ আছে, আপোনাৰ ভিতৰলৈ সৰু সৰু, এইটোতো মেইন ৰাস্তাৰ পৰিৱেশ, সৰু সৰু বাৰামবিলাকতো আছেই, সেইবিলাকতো পানী জমা হৈ আছে। এতিয়া এই মেইন ৰাস্তাটোতে এইটো, এইটোতো মেইন ৰাস্তা একদম, মানুহ অহা যোৱা কিমান অসুবিধা হৈছে, মানে ঘৰ পৰ্যন্ত পানী, আমি পানী সোমাই গৈ, বৰষুণ দিলে পানী সোমাই যায়। হয়, আন এজন আছে দাদা, কিমান দিনৰ পৰা সমস্যাত ভুগি আছে, কি ক'ব? এইটো সমস্যা বুলি নহয়, এইটো পাৰ্মানেণ্ট বুলিয়ে ক'ব পাৰি, কাৰণ এতিয়া বৰষুণৰ পানী নহয়, এইটো নালাৰ পানী। প্ৰত্যেক ঘৰে চাওক, ক'তোতো যাবলগীয়া পানী নাই, আহি আহি পানীটো নালাতে সোমায়, প্ৰত্যেক বাউণ্ডেৰীতে 1000 লিটাৰ 2000 লিটাৰৰ ওপৰত খৰচ হয় পানীটো। এইটো বৰষুণৰ পানী নহয় আচলতে, কিন্তু পানীটো যোৱা পৰিস্থিতি একদম নাই। কিন্তু পানীখিনি জমা লাগিলে মানে কি হয়, বৰষুণ হ'লেও মানে কি অলপ জমা হয়, হ'লেও মানে কি পানীখিনি যোৱা পৰিস্থিতি, নালাবিলাক একে, এই এলেকাৰ নালাখিনি গোটেই একে সমান, গোটেইখিনি সমান, কিন্তু পানী টানা ব্যৱস্থাটো নাই। নৰ্দমা কিমান দিন, নলা কিমান দিন বনা নাই? নালাটো বনাইছে, বনালে কি হ'ব, কিন্তু লেভেলটো একেই, নালাটো কেৱল ৰিপেয়াৰিং কৰাৰ নিচিনা কৰি যায়, কিন্তু পানীটো যিটো যাব লাগে সেই বস্তুটো চোৱা মানুহ কোনো নাই, কেৱল কামটো আহে, কামটো লৈ নালাখিনি ৰিপেয়াৰিং কৰি থৈ গুচি যায়। কাম কৰিছে আচলতে, কিন্তু কাম কৰি লাগিব, কিন্তু পইচাৰ কাৰণেহে কাম কৰে, কিন্তু কৰ্ম যে এইটো কাম যে হ'ব লাগে, কি কাৰণত কাম কৰিছে সেইটো বস্তু লক্ষ্য নাই, কিন্তু কাম কৰিছে, পইচাখিনি হ'ব লাগে, পইচাখিনি উইথড্ৰ হ'ব লাগে, উইথড্ৰ হ'লে কাম শেষ। কিন্তু যিয়ে কাম কৰিছে বা কাম যিটো আহিছে, কি কাৰণত কামটো কৰিব লাগে, সেই বস্তু চোৱা চিতা নাই, কেৱল লেবাৰে কাম কৰিছে, ঠিকাদাৰে পইচা পাইছে, আৰু ওপৰত ইলেকশ্যন সমাগত কি জনাব? নাই, ইলেকশ্যনৰ লগত নালাৰ বস্তু এইটো নাই, যোনে ইলেকশ্যন জয় হোৱা নহওক, ভাল মানুহ জয় হ'ব লাগে, যিয়ে নহওক তেওঁলোক আহিছেনে নাই? জনপ্ৰতিনিধি আছে আপোনালোকৰ সমষ্টিৰ অন্তৰ্গত, ৱাৰ্ড মেম্বাৰ আছে, বিধায়ক আছে, MP আছে, তেওঁলোক আহেনে নাহে অঞ্চলত? এইলোক তেওঁলোক বিধায়ক কিজানি ইয়াতে সিজুবাৰী বুলি কিজানি নাজানে নেকি, এই যে সিজুবাৰী এই এলেকাত এই অৱস্থাত বিধায়কে নাজানে, কিন্তু নাজানে মানে কি, নাহেই, দেখাই নাপায়, মইতো আজিলৈকে দেখাই নাই বিধায়কক তেনেকুৱা কথা। আৰু বিধায়কে যেতিয়া ফ'ল' নকৰে বা নাচায়, তেতিয়া কাম কেনেকৈ হ'ব?
বিধায়কে কলেই হব যদি একবার নিজে কেতাবা ভেরিফাই করলা হয় যে এনেকা পরিস্থিতি রাস্তার পানিখিনি যাওয়ার ব্যবস্থা নাই কিন্তু যে মানুষে কইছে যে পানিখিনি বেয়া পানি আছে জমা আছে নালা রাস্তাটা বেয়া কিন্তু কামটো হয়েছে কামর সমান 50% নিশ্চয় ভাগ লৈছে নহলে পানি সদায় এনেকেই থাকে না ইয়াতে জানা দুবার তিনবার নালাব না ডাঙর ডাঙর নালাব নাকি পানিটো লোহা পরিস্থিতি নাই যে যদি তাতে ওচরতে ইয়াত বেশি নয় নদীটো ওচরতে 1 কিলোমিটার নহয় প্রায় 50 মিটার বা 200-300 মিটার মান হবো নাকি তেনেকা হবো যদি তাতে পানি যদি মেশিন লাগিয়ে দিলে হয় যদি পানি টানি দিল মেশিনেরে তেতিয়া সুবিধা হল হয় কিন্তু ইয়াত রিপেয়ারিং করে কেবল রিপেয়ারিং মানে কি কামর কারণে নয় রে পয়সার কারণেই রিপেয়ারিং করে মোর এটা অনুভব কারণ নহলে 2-3 বার রিপেয়ারিং করছে কিন্তু কোনো কাম হওয়া নাই কেবল পানি ইয়ার পানি ইয়াতেই থাকে রিপেয়ারিং করিয়ে যায় কিন্তু ফলো নকরে যে পানি তো কোন ফালে যাব লাগিব পানি তো যাব না হেতু হিসাব হাতীগাঁও নটবমা সংযোগী পথৰ এই দুৰৱস্থা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।